নমস্কাৰ বিশেষ সংবাদৰ সৈতে ষ্টুডিঅ'ত মই সুচিত পাটোৱাৰী প্ৰতিবেদনৰ আৰম্ভণিতে এটা মন্তব্য শুনাব বিচাৰিছোঁ এই বিশেষ মন্তব্যটো কৰিছিল শিক্ষাবিদ প্ৰয়াত দেৱেন দত্ত ডাঙৰীয়াই এইটো এটা মন কৰিবলগীয়া কথা মানুহে এই কথাটো নকয় যে তেওঁলোক কেনেকুৱা ছাত্ৰ দৰাচলতে মই বাৰে বাৰে সুধিছোঁ যে কোনজন ছাত্ৰই এই ছাত্ৰ নেতাই কোনখন বিদ্যালয় প্ৰাথমিক বিদ্যালয় বা মাধ্যমিক বিদ্যালয় উচ্চতৰ মাধ্যমিক বিদ্যালয় মহাবিদ্যালয় বা বিশ্ববিদ্যালয় কোন শ্ৰেণীত পঢ়ে কোন শাখাত পঢ়ে ক্ৰমিক সংখ্যা কিমান ৰোল নাম্বাৰ কিমান প্ৰয়াত শিক্ষাবিদগৰাকীৰ এই তীক্ষ্ণবান আছিল সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতি আৰু শেহতীয়া খবৰ মতে সদৌ অসম ছাত্ৰ সন্থাৰ এনে কিছুমান বিষয়ক লৈ ন্যায়ালয়ৰ মুখামুখি হ'ব লাগিব বৰ্তমানৰ নেতৃত্ব প্ৰয়াত দেৱেন দত্তদেৱে অনা অভিযোগৰ অনুৰূপভাৱে শেহতীয়াভাৱে ছাত্ৰ সন্থা নিলম্বন কৰা অন্য এজন ছাত্ৰ নেতাৰ মুখতো শুনা গৈছে একেধৰণৰ বাক্য যাৰ পৰিণতিত বৰ্তমানৰ ছাত্ৰ নেতৃত্ব যাব লাগিব ন্যায়ালয়ৰ ওচৰলৈ এই তালিকাখনৰ অধিকাংশ ব্যক্তিয়ে কোনো শিক্ষানুষ্ঠানৰ সৈতে জড়িত নহয় তেওঁলোক লিগেল ষ্টুডেণ্ট নহয় আৰু তেওঁলোকৰ বয়স বিয়াল্লিছ বছৰতকৈ বেছি এনেকুৱা ঠাট্টা বিদ্ৰোপ সমালোচনাৰ মাজতো কিন্তু বৰ্তমানৰ ছাত্ৰ নেতৃত্ব অলৰচৰ যেন একো হোৱা নাই একো শুনা নাই সেই ধৰণতে আছে বৰ্তমানৰ ছাত্ৰ নেতৃত্ব দশক দশক ধৰি আচুৰ নেতৃত্ব লৈ থকা বহু নেতাৰ চৰকাৰী চাকৰি কৰিব পৰা বয়সো উকলিল বহুতে আকৌ ক'ব খোজে যে উপযুক্ত বয়সত যদি চাকৰি কৰিলেহেঁতেন আজি বহু ছাত্ৰ নেতা হেনো অৱসৰো পালেহেঁতেন কিন্তু তাৰপিছতো তেখেতসকল আজিও ছাত্ৰ আমাৰ দৰে অভিভাৱকৰ সন্তান বয়সৰ ফালৰ পৰা ছাত্ৰ সংগঠন কৰিব পৰা হৈছে বৰ্তমানৰ বহু ছাত্ৰ নেতাই সেই তাহানিৰ দিনৰ পৰাই আমি দাদা বুলি মাতি আহিছোঁ আজি মোৰ সন্তানে যদি ছাত্ৰ সন্থাৰ সদস্য হ'বলৈ হয় কি বুলি মাতিব বৰ্তমানৰ নেতৃত্বক মই যাক দাদা বুলি সম্বোধন কৰোঁ সেইগৰাকীক মোৰ সন্তানে দাদা বুলি নিশ্চয়কৈ মাতিব নোৱাৰে অন্তত অসমীয়া পৰম্পৰাই সেই অনুমতি নিদিয়ে মোৰ দাদা মোৰ সন্তানৰ বাবে বৰ দেউতা সম্বন্ধত বৰ দেউতা হ'ব ধৰি লওক ছাত্ৰ সন্থাৰ এখন বিশেষ সভা হৈছে য'ত উপস্থিত আছে ছাত্ৰ সন্থাৰ শীৰ্ষ নেতৃত্ব আৰু সেই সভাখনত মোৰ সন্তানে ভাষণ ৰাখিবলৈ গৈছে আৰু সেই ভাষণত মোৰ সন্তানে আছো নেতৃত্ব কি বুলি মাতিব বৰদেউতা খুৰা নে অন্য কিবা সম্বোধন কিন্তু ছাত্ৰ ছাত্ৰীৰ সংগঠন হিচাপে বৰদেউতা বুলি মাতিলে সভা পাব জানো যদিও এক এয়া এক কল্পনাৰ বিষয় বুলি মই কৈছোঁ কিন্তু এয়া বৰ্তমান সদৌ অসম ছাত্ৰ সন্থাৰ ক্ষেত্ৰত বাস্তৱ আজি বিদ্যালয় মহাবিদ্যালয়ৰ যিসকল ছাত্ৰ সংগঠন কৰি আছে তেওঁলোকৰ নেতৃত্ব লোৱাসকল সম্বন্ধত বৰদেউতা এই পৰিৱেশ কেৱল যে সদৌ অসম ছাত্ৰ সন্থাৰ ক্ষেত্ৰতে তেনে নহয় ৰাজ্যৰ যদি আপুনি প্ৰায়সমূহ ছাত্ৰ সংগঠনৰ নেতৃত্ব লৈ চায় তেতিয়াহ'লে একেইডা আপুনি দেখিব ৰাজ্যত এনে ছাত্ৰ সংগঠন আছে যি সংগঠনৰ নেতাৰ সন্তান মহাবিদ্যালয়টো পঢ়ি আছে অৰ্থাৎ বিবাহিত পুৰুষে নেতৃত্ব লৈ আছে বহু ছাত্ৰ সন্থাৰ নেতৃত্ব কিছু ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থা কিছু পিছপৰা বুলিয়েই ক'ব লাগিব অন্ততঃ সদৌ অসম ছাত্ৰ সন্থাৰ ক্ষেত্ৰত বিবাহিত ব্যক্তিয়ে নেতৃত্ব ল'ব নোৱাৰে প্ৰশ্ন হৈছে কেৱল মাথো জাতিৰ কথা ভাবিয়েই এইসকল নেতাই ছাত্ৰ সন্থাৰ নেতৃত্বত দশক দশক ধৰি খামুচি আছে নেকি আমাৰ মনত সদৌ অসম ছাত্ৰ সন্থা নাইবা যিকোনো ছাত্ৰ সংস্থা একো একোটা বিপ্লৱী সত্তা বিপ্লৱৰ পথ কেতিয়াও মসৃণ নহয় তেনে পৰিস্থিতিত কেৱল বিপ্লৱ কৰাৰ স্বাৰ্থতেই আজীৱন ছাত্ৰ হৈ থকাৰ কিবা অৰ্থ আছে জানো আচুৰ নেতৃত্বই বা অসমৰ ছাত্ৰ নেতৃত্বই অসমক বহুত দিলে বহু ছাত্ৰ সংগঠনে বহুত দিলে তেওঁলোকে জাতিৰ বাবে প্ৰতিটো বিপদৰ সময়ত মাত দিছে জাতিক আগবঢ়াই নিয়াৰ বাবে তেখেতসকলে সৰ্বোচ্চ ত্যাগ কৰিছে কেৱল ৰাজ্যবাসীৰ সমস্যাৰ মাজতেই বুৰ গৈ থাকি নিজৰ যৌৱন সংসাৰ সকলো ত্যাগ কৰিছে জাতিৰ নামত সেয়া আমি ভাবোঁ তেখেতসকলৰ সেই কামৰ উপযুক্ত মৰ্যাদা দিয়াটো ভাল তেখেতসকলক এতিয়া দীঘলীয়া বিশ্ৰামৰ প্ৰয়োজন আৰু সেই বিশ্ৰাম দিয়াৰ দায়িত্ব ল'ব লাগিব নতুন প্ৰজন্মই বৰ্তমানৰ নেতৃত্বত ত্যাগ কষ্ট নিস্বাৰ্থ জাতিপ্ৰেমক শ্ৰদ্ধা জনাই উপযুক্ত মৰ্যাদাৰে তেখেতসকলৰ বোজা আঁতৰাব লাগিব তেখেতসকলক নেতৃত্বৰ পৰা আঁতৰাই নতুন প্ৰজন্মই নেতৃত্ব ল'ব লাগিব এয়া সময়ৰ আহ্বান অন্যথা তেখেতসকলৰ সেই ত্যাগক মানুহে অন্যভাৱে ল'ব আজি এজন বা দুজনে তেখেতসকলৰ প্ৰতি ত্ৰিজক বান এৰিছে পিছলৈ সেই সংখ্যা হাজাৰৰ পৰা লাখলৈ পৰিৱৰ্তন হ'ব আৰু তাৰপিছত আছোঁ নাইবা কোনোবা ছাত্ৰ সংগঠন আছিল বুলি অসমৰ ৰাইজে পাহৰি যাব বা সেইসমূহ ছাত্ৰ সংস্থাৰ অস্তিত্ব নাথাকিব ৰাইজৰ মনত ধন্যবাদ